চৈধ্যমে শুক্ৰবাৰে ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ পবিত্ৰ ঈদ উল ফিতৰ ঘোষণা কৰিছে কেন্দ্ৰীয় হিলাল কমিটিয়ে। উল্লেখযোগ্য যে শুক্ৰবাৰ অৰ্থাৎ ১৪মেৰ দিনা সমগ্ৰ ভাৰতবৰ্ষৰ লগতে অসমতো পালন কৰা হ'ব পবিত্ৰ ঈদ উল ফিতৰ। প্ৰেছ বিবৃতি যোগে এই কথা ঘোষণা কৰিছে কেন্দ্ৰীয় হিলাল কমিটি অসমৰ সভাপতি মৌলানা শ্বেখ ফখৰুদ্দিন আহমেদ কাছিমি আৰু সম্পাদক আলহাজ ইমদাদ হোসেনে। তাৰ উপৰিও সমূহ ইছলাম ধৰ্মাৱলম্বী লোকসকলে চৰকাৰে দিয়া নীতি নিৰ্দেশনাক সন্মান জনাই সামাজিক দূৰত্ব বজাই ৰাখি প্ৰত্যেকে মাস্ক পৰিধান কৰি পবিত্ৰ ঈদ উদযাপন কৰিবলৈ আহ্বান জনায়। লখিমপুৰৰ পৰা আমিনুৰ ৰহমানৰ ৰিপৰ্ট, অসম টুডে।